বেকা হাঁহি মৰা ছোৱালীজনী, কথা দীপজ্যোতি দত্ত আৰু আবৃত্তি পৰাগজ্যোতি কোঁচ। তাইক আজি নুসুধো কেনে আছা বুলি, কিন্তু তাই হৃদয়খন আজি চুৰ কৰিম, পঢ়ি পেলাম তাই হৃদয়ৰ ভাষাবোৰ। তাই হৃদয়ত লাগি থকা প্ৰতিটো বেকা হাঁহি মোৰ ফেচবুকৰ আঁৰত লগাই ল'ম। তাই দেহৰ পৰা খহি পৰা ভালপোৱাবোৰ তাই নজনাকৈ মোৰ নিভৃত্ত কোণত গুজি ল'ম আৰু প্ৰাণ কৰিম তাই নিভাঁজ সৌন্দৰ্যবোৰ। কেতিয়াবা তাই হৃদয়ৰ পৰা নিগৰি অহা বেকা হাঁহিটোৱে মোৰ হৃদয়ত সৃষ্টি কৰে প্ৰেমৰ ঢৌ, আৰু কেতিয়াবা তাই বেকা হাঁহিটোৱে মোৰ হৃদয়ত এপাত হেল হৈ মোৰ বুকুত ধৰা দিয়েহি। বৰষুণৰ চহৰত মই যেতিয়া বৰশী টোপাই আছিলোঁ, তেতিয়া তাই কলেজৰ বাৰাণ্ডাত এপাত ফুল হৈ মোৰ হৃদয়ত থিতাপি লৈছিল। তাইক দেখা প্ৰথম দিনাই তাই মই প্ৰেমত পৰিছিলোঁ। তাই বেকা হাঁহিটো উৎকপোৱা শব্দবোৰ লাজুক লাজুক চাউনীয়ে মোক বলিয়া কৰিছিল। মোৰ প্ৰেমৰ দুনিয়াত এদিন তাই প্ৰৱেশ কৰিল। সম্পৰ্কবোৰ ক্ৰমান্বয়ে গভীৰ হ'বলৈ ধৰিল। মোৰ দেহত গজি উঠা ৰঙা গোলাপ পাহি তাই দেহত অংকন কৰিল। সপোনবোৰ ভগাই ল'বলৈ শিকিলোঁ। ফেচবুকত দি ল'লোঁ তাইৰ নামৰ পাছৱৰ্ডটো। মেছেঞ্জাৰ হোৱাটছএপত তাইতে বিজি হৈ পৰিলোঁ। তাই প্ৰতিটো এছএমএছত যেন এপিয়লা সুখ, প্ৰাণ কৰিলেই বুকুত ওলমি ৰয় সুখবোৰ। এদিন তাই সুধিলে, তুমি আৰ্মি চাকৰি কৰিব পাৰিবা? মই ক'লোঁ, চাকৰিয়ে মানুহক খুৱাবনে? যদি তুমি চাকৰি কৰিব নোৱাৰা তেনেহ'লে মোক পাহৰি যোৱা। তাই আগৰ গোচ, তাইক আৰ্মি চাকৰি কৰা ল'ৰা লাগে। মোৰ দৰে প্ৰেমৰ ভিক্ষাৰীক তাই বোলে ঘিণ কৰে। আজি মই বাকৰুদ্ধ হৈ গৈছোঁ। প্ৰেমৰ সাগৰত সাঁতুৰি আজি মই ভাগৰি পৰিছোঁ। তাইৰ প্ৰতি থকা ভালপোৱাবোৰে আজি বৰকৈ কান্দিছে। ৰক্তাক্ত হৈ পৰিছে মোৰ প্ৰেমৰ অংগবোৰ। হাতৰ আঙুলিবোৰো আজি কঁপিছে। মোবাইলত প্ৰতিধ্বনি হৈছে ডি ডি প্লাছ এম মেড ফৰ ইছাদাৰ। তুমি যে কৈছিলা মোৰ অবিহনে বেলেগৰ লগত বিয়া নহওঁ বুলি, এইবোৰ এতিয়া সপোন হ'ল। সুখৰ আলিবাটবোৰ বোকা হ'ল, মৰমবোৰ চিটিকি পৰিল। তুমি এতিয়া মিছা আস্থাবোৰে মই এটা আত্মালিকা সাজি, য'ত থাকিব কিতাপৰ লাষ্ট পেজত লিখা তোমাৰ সেই পংক্তিটো। তুমি কাষত থাকিলে ডাৱৰীয়া বতৰতো ফৰকাল যেন অনুভৱ হয়। শীতৰ হাড় কপোৱা জাৰৰ বতৰতো তোমাৰ আগমনে হৃদয়ত কুঁহিপাত মেলায়।